Hello and well, Musule. Badjo. Hello and welcome to my YouTube channel. Namaskar. Aur apna whole ke my YouTube channel le swagatam janaiso. Aji moi eta cover video korim boli bhabiso mor phone ot camera kiman korim aru. So bhabilu moi aji phone ot korim. To kenake korum ki koru sab dekhai thakim video to sai thakibo. Moi le ga dhuai nai bahut time hoi gol. Ga sa dhuai nai ga dhuboli ase ga sa dhui ahi kine moi kenake makeup korum ki korum. Kenake ready hou sab dekhai thakim video to sai thakibo last leke. Skip no koribo. Magic is a bunny. A jam in. Magic is a bunny. Take a look. I go to Aruetia Moi Korean makeup. So, this is a makeup. Can I get makeup? Side of it. It could be the same. Go simple Korean. The habit of the ham kiko. It was just mukon. We use a couple of pinny gas at Hulu. Hatu Kalu. So, it's a moi mukot use Korean. Okman olive oil tail. Take a second. Molokan olive oil tail. Guys, I'll go and go. So, I'm going to put on olive oil tail. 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 I use no good and busy gum poison. I use foundation, no use no crew. But madam, eat up. To eat my two guy near Rokam, kind cream to all open. Man, I have a makeup day, and I knew I have a day. I'm going to go to the house.
এতিয়া গালিখন গুলপিয়া কৰি লও আৰু তাৰ পাছতে বলিয়ে বাৰু বেছি হৈ গ'ল নেকি এবাৰ পা নাই আৰু বেছি হ'লেও হ'ব আৰু তাৰ পাছতে এতিয়া মই কৰিম আমি কৰিম মই নানা ফ্লাইটা মই নানা তো একো নকৰো একো নকৰো মেকআপ কৰি আছো তো মই এতিয়া মোৰ গাল গুলপিয়া হৈ গ'ল তাৰ পাছতে মই এতিয়া কৰিম আই মেকআপ মই আঁকিছো কিমান ধুনীয়া লাগিছে কেনেকৈ মেকআপ কৰিছোঁ এজনীক এতিয়া মই এইজনীয়ে নিচিনাই ধুনীয়া হৈ যাম কাৰণ মই ৰেড পিন্ধি আছো ৰেড গল্ডেন ৰেড কালাৰ নাই কিয় তো মই এতিয়া কৰিম এইটো ব্ৰাউন কালাৰটো দেখিছে এইটো ব্ৰাউন এইটো ব্ৰাউন কালাৰ লৈ মাটিয়া ৰং এই মাটিয়া কালাৰটো দি মই
লগাম কালৰ নাই তেতিয়া মই ৱেট কালৰ লগাম তে ফুট লগাম ফুট লৈ পেকেট এটা পেকেট এবাৰ ফুটৰ পেকেট সব লৈছো মই যিমান আছে তো এটা দেখি লগাই চাম কোনটো ভাল লাগে ঠিক আছে তো বস্তে কৈ টাং মই পেকেট কৰো কোনটো ভাল লাগে সেইটো লগাম মা এই জানা কি হ'ব বৰ মা মই বয় বয় লাগিছে মোক বহুত বেছি বেয়া লাগিছিলে এইটো ফুট লগাওঁ নাই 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 এইটো থৈ দিওঁ ইয়াৰ পৰা লগাই চাওঁ এইটো চিমি হ'ব নেকি মোৰ মতে এইটো চিমি হ'ব চাগে লগাই চাওঁ চিমি তাৰপাছতে ইয়াতো কালাৰে নাই ৰেডটো নাই ব্লেক বি নাই তো এইটো এটা থৈ দিছোঁ হাঁ চিক মানে হাতত লৈ আছোঁ এইটো এটা আছিলে তো এইটো কালাৰে লাগ মিলিব চাগে হা এইটো কালাৰে মিলিব চাগে এইটো কালাৰে লগাই চাওঁ নাকত লগাই লো তো মই এইডাল ব্ৰাছ দি লগাম এইডাল ব্ৰাছ দি অলপমানকে নাকটোত লগাম মই ঢকলা নাকডাল যিয়েই নকৰোঁ একো ভাল নালাগে তো এই বুজি আপুনি কৈ থাকে মানে হাতেৰে লগাই দিওঁ দেখা চাগে পোৱা নাই আৰু এটা কাম কৰিবলৈ আছে এইটো হাইলাইটাৰটো এনেকৈ কৰি অকণমান ল'লোঁ কৈ কিনে এইটো এনেকৈ এনেকৈ দিছোঁ আৰু এইটো এনেকৈ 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 চকুটোৰ অকণ আগত লগাই দিওঁ তো হৈ গ'ল মোৰ মেকআপ কমপ্লিট হৈ গ'ল মোৰ মেকআপ কমপ্লিট চিঙৰা নাকটো তথাপিতো মই এই ঢেপেলা কথাৰ নিচিনা নাকডাল চেলা তথাপিতো মই ধুনীয়া কৰিব নোৱাৰিলোঁ মৰম লাগিছিলে বাৰু চৰি চৰি চিখন উলিয়াই লোৱা নেকি কাপোৰযোৰ কিবা আছে দেখাই আছোঁ কিবা হ'ল মোৰ কাপোৰ চাদৰ মেখেলা মোৰ আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যে ভিডিঅ'টো কেনেকুৱা পালে যদি পাৰে ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰি দিব অ' চৰি চৰি ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'টো যদি ভাল লাগিলে আৰু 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 একো নাই আৰু এটা লাষ্টত আপোনালোক সকলোৰ কাৰণে মোৰ ফালৰ পৰা মৰমৰ সীমা Bye-bye.